everyone, what is up? This is Vishal from the Phyomathix and you are welcome to this channel again. So today we are starting a new series for IITJEE and NEET. That is electrostatics, right? This is the first chapter of class 12 and it will create a base for electromagnetism also. So let's start. So first thing, what is electrostatics and why are we gonna study it? What happened to the pen? Electrostatic. What is electrostatic and why are we gonna learn about it? Okay, so electrostatic hoy ki? Electrostatic, in electrostatic we study about electrical effects and interaction between static charges. Okay, these are phenomena work in static charges only. That's why it is called electrostatics, not dynamics. Okay, so here comes a term. Here a term ahise. Term told charge. What is charge? You may know it from earlier class, but yeah, you have to revise it, right? So charge ki hoy? So charge hoy tomar eta matter hoy amar. So universe ki radiation matter দিয়ে form hoy to charge hoy matter hoy jot tomar due to which electrical and magnetic effects are generated. মানে কি কৈছো? Charge is a property of matter due to which electrical and magnetic effects are generated. Okay, so তোমালোকে নোটস বনাই দেব পাৰা এনেকৈ ইয়াৰ লগে লগে বা আমি পিডিএফও প্ৰভাইড কৰিম. ওকে, সো এইটো হ'ল চাৰ্জ মানে কি? এইটো এটা প্ৰপাৰ্টি হয় মেটাৰ্ছৰ ডিউ টু হুইচ সাম ইলেক্ট্ৰিকেল এণ্ড মেগনেটিক ইফেক্টছ আৰ জেনাৰেটেড. ইলেক্ট্ৰিকেল এণ্ড মেগনেটিক ইফেক্টছ তোমালোকে ক্লাছ 10ত ল'বলৈ পাইছা চাগে, বাট ইয়া উই উইল ডিছকাছ এবাউট ইট ইন ভেৰি ডিটেইল. অ'কে, সো ইয়াৰ প্ৰপাৰ্টি কি হয়? চাৰ্জৰ প্ৰপাৰ্টি কি হয়? চোৱা তোমালোকে এটমৰ কথাটো জানাই চাগে. হোৱাট ইজ এটমছ? যিকোনো এটা মেটাৰ ইজ ফৰ্ম ফ্ৰম এটমছ. ইয়া, এটমছ হয় কি? এটমছ are the smallest particles by which the matter is formed, right? So এইটো এটা এটম হয়. সাপোজ 2D ষ্ট্ৰাকচাৰত বনাই আছোঁ. এইটো এটা এটম. এটমত কি কি থাকে? এটমত থাকে তোমাৰ দুটা বস্তু ব্ৰডলি যদি কওঁ আমি. এটা হ'ল নিউক্লিয়াছ আৰু এটা হ'ল ইলেক্ট্ৰন. এই নিউক্লিয়াছত আৰু দুটা পাৰ্ট থাকে. ইয়াতো যদি আমি ব্ৰডলি কওঁ, ইয়াত চাব এটমিক পাৰ্টিকেল আৰু থাকে, বাট সেইকেইটা আমি ইয়াত ডিছকাছ নকৰোঁ কাৰণ ইয়াত মেটাৰ নকৰে সেইকেইটা. ঠিক আছে, তো নিউক্লিয়াছত কি থাকে? প্ৰটন এণ্ড নিউট্ৰন. তোমালোকেতো জানাই চাগে. চ' 2D যোনটো ষ্ট্ৰাকচাৰ হ'ব এইটো এনেকুৱা ধৰণৰ হ'ব কাৰণ এটম 3D হয়তো. বাট ইয়া 2Dত যদি মই চাওঁ এনেকুৱা ধৰণৰ হ'ব এটম. ইয়াত তোমাৰ নিউক্লিয়াছ থাকিব, এইটো হ'ল নিউক্লিয়াছ, আৰু ইয়াত থাকিব তোমাৰ ইলেক্ট্ৰনবিলাক. অ'কে, ইলেক্ট্ৰনবিলাক এনেকৈ ঘূৰি থাকিব, এইটো হ'ল নিউক্লিয়াছ. ঠিক আছে, প্ৰটন কি হয়? প্ৰটন হয় পজিটিভলি চাৰ্জ আৰু ইলেক্ট্ৰনছ কি হয়? নেগেটিভলি চাৰ্জ. তো ইয়াত কি থাকে? প্ৰটন এণ্ড নিউট্ৰন থাকে আৰু নিউট্ৰনটো হ'ল নিউট্ৰেল. নিউট্ৰনৰ কোনো চাৰ্জ নাথাকে. অ'কে, তো ইয়াত কি হ'ব? আল্টিমেটলি নিউট্ৰেল আৰু পজিটিভ আছে, তো আল্টিমেটলি পজিটিভ চাৰ্জ হ'ব, ৰাইট? নিউক্লিয়াছটো. তো বুজিতো পালাই যে এটম কিহেৰে মতলব ফৰ্ম হয়.
নিউক্লিয়াছ আৰু ইলেক্ট্ৰনছ। নিউক্লিয়াছত কি থাকে? প্ৰটনছ থাকে এণ্ড নিউট্ৰনছ থাকে। নিউট্ৰনছবিলাক কি হয়? নিউট্ৰেল হয় আৰু প্ৰটনছবিলাক কি হয়? পজিটিভলি চাৰ্জড হয়। চাৰ্জ কি হয়? মই ক'লোৱে এইমাত্ৰ, চাৰ্জ হ'ল এনেকুৱা ধৰণৰ বস্তু। আৰু চাৰ্জ কিহৰ কাৰণে হয়? চাৰ্জ অকল ইলেক্ট্ৰন বা প্ৰটনৰ কাৰণে আমি চাৰ্জ জেনেৰেট হয়। অ'কে, আল্টিমেটলি চাৰ্জৰ যোনটো একদম সৰু পাৰ্টিকেল হয় সেইবিলাক হ'ল ইলেক্ট্ৰন। ঠিক আছে, ইলেক্ট্ৰনটো নেগেটিভলি চাৰ্জ হয়, এইটো হ'ল পজিটিভলি চাৰ্জ। ইউ আৰ গেটিং দ্য ফিল ৰাইট? তো চোৱা, তোমাক যদি কওঁ মই যিকোনো এটা মেটেল চিনি পোৱা? মেটেল কণ্ডাক্টৰ্ছ বা মেটেল য'ত তোমাৰ কণ্ডাক্ট কৰে, ইলেক্ট্ৰিচিটি কণ্ডাক্ট কৰে বা যিকোনো বস্তু যোনবিলাকত ফ্ৰী ইলেক্ট্ৰনছ থাকে। ঠিক আছে, তো এইটো এটা মেটেল হয়। মেটেল কি হয়? সদায় ইলেক্ট্ৰিকেলি নিউট্ৰেল হয়। মানে কি কৈছোঁ মই? গতিকে চোৱা, এটা যদি মই কওঁ এটা এটম ইজ অলৱেজ ইলেক্ট্ৰিকেলি নিউট্ৰেল। ঠিক আছে, এটম সদায় এটা ইলেক্ট্ৰিকেলি নিউট্ৰেল বস্তু হয় যেতিয়ালৈকে তাতে তোমাৰ ইলেক্ট্ৰন ৰিমুভ নকৰোঁ। ইয়াত যদি চাওঁ মই, তোমাৰ এই ইলেক্ট্ৰন আৰু প্ৰটনৰ এমাউণ্ট ছেম থাকিব। তো প্লাছ আৰু মাইনাছে যোনটো তোমাৰ ফিউজ হয়, প্লাছ আৰু মাইনাছ দুটা মিলি আল্টিমেটলি জিৰ' চাৰ্জ থাকিব। মানে কি হয়? ইলেক্ট্ৰিকেলি নিউট্ৰেল থাকিব। বাট যিকোনো এটা মেটেল ইলেক্ট্ৰিকেলি নিউট্ৰেল, বাট তাৰ পৰা যদি আমি ইলেক্ট্ৰন কিছুমান ওলাই নিওঁ, ছাপ'জ ওলাই নিলোঁ ইলেক্ট্ৰন কিছুমান, যিকোনো মেথডেৰে হ'ব পাৰে। ঠিক আছে, ইলেক্ট্ৰন ওলাই নিলোঁ। তো ইয়াত ইনিচিয়েলি ছাপ'জ ধৰি ল'লোঁ যিকোনো মেটেল হ'ব পাৰে। ইনিচিয়েলি ছাপ'জ তাতে 3টা প্ৰটন আৰু 3টা ইলেক্ট্ৰন আছিল। ঠিক আছে, আমি 3টা ইলেক্ট্ৰন গুচাই আনিলোঁ। তেতিয়া এইকেইটা যদি নোহোৱা হৈ যাব, আল্টিমেটলি কেইটা থাকিব? 3টা প্ৰটন থাকিব ইয়াত। তো ইয়াত 3টা প্ৰটন থাকে। 3টা প্ৰটনৰ এটা প্ৰটনৰ চাৰ্জ কিমান? আমি প্লাছ বুলি ডিনোট কৰোঁ। আচলতে প্লাছ ই হয়, ইলেক্ট্ৰনৰ চাৰ্জ মাইনাছ ই হয়। তো ইয়াত আল্টিমেটলি চাৰ্জ কিমান থাকিব? প্লাছ প্লাছ প্লাছ, 3টা প্লাছ থাকিব, মানে প্লাছ ই প্লাছ ই প্লাছ ই। ঠিক আছে, মানে মই কৈছোঁ কি, যদি এটা মেটেলৰ পৰা তোমালোকে ইলেক্ট্ৰন গুচাই দিয়া, ইলেক্ট্ৰন যদি তুমি ইয়াৰ পৰা গুচাই দিয়া, আল্টিমেটলি এইটো পজিটিভলি চাৰ্জ হৈ যাব। অ'কে, বা যদি তোমালোকে এইটোতো বহুত মানে টান কাম হয় যে ইয়াৰ পৰা পজিটিভ চাৰ্জ যদি তুমি গুচাই দিয়া, আল্টিমেটলি কি আছিল? পজিটিভ নেগেটিভ আছিল। তো এটা যদি পজিটিভ চাৰ্জ গুচাই দিয়ে, ইয়াত কি হ'ব? এটা নেগেটিভ চাৰ্জ জেনেৰেট হৈ যাব। অ'কে, ইউ আৰ গেটিং দ্য ফিল? এইবিলাক যদি মেটেল হয় য'ৰ পৰা ইলেক্ট্ৰনছ বা তোমাৰ ইলেক্ট্ৰনছ তোমাৰ ওলাব পাৰি। ঠিক আছে, অ'কে। দেন আমি কওঁ চাৰ্জৰ আৰু এটা প্ৰপাৰ্টি আছে। এইবিলাক প্ৰপাৰ্টি হয় চাৰ্জৰ। কোনবিলাক? দিছ ইজ ওৱান ডেফিনেশ্যন এণ্ড চাৰ্জ আৰ অলৱেজ quantized. Okay, this is one property. Charges are quantized. What is quantized? চোৱা, একদম যদি আমি সৰু এলিমেণ্টটো কওঁ, আচলতে কি হয়? ইলেক্ট্ৰনটো যি গতিকে বাহিৰত থাকে, বাহিৰত মানে কি? এইটো এটা এটম, ৰাইট? এইটো নিউক্লিয়াছ, ইয়াত ইলেক্ট্ৰন থাকে। তো ইলেক্ট্ৰনবিলাক উলিয়াব সহজ এটমৰ পৰা, না কি পজিটিভ চাৰ্জবিলাক, কাৰণ পজিটিভ চাৰ্জ নিউক্লিয়াছৰ ভিতৰত থাকে। দিছ ইজ ৰেয়াৰ কেছ যে পজিটিভ চাৰ্জ ওলাই পেলাই তোমাৰ চাৰ্জ ক্ৰিয়েট কৰিব। এটা প্ৰচেছত যদি আমি চাৰ্জ জেনেৰেট কৰিব লাগে, তেতিয়া আমি ইয়াৰ পৰা ইলেক্ট্ৰন ওলাম। ঠিক আছে, এটা ইলেক্ট্ৰনত যোনটো চাৰ্জ হয় সেইটো হয় ই বুলি আমি যাক কওঁ মাইনাছ ই, কাৰণ নেগেটিভলি চাৰ্জ হয়। তো এইটো চাৰ্জৰ ভেলু হ'ল -1.6 × 10⁻⁻19 কুলম। এণ্ড হোৱাট ইজ কুলম ইয়াৰ? কুলম ইজ এ ইউনিট অফ চাৰ্জ। যেনেকৈ তোমাক যদি মই কওঁ যে ইউ আৰ ইন ক্লাছ 12, আই এম এজিউমিং ডেট। অ'কে, তো ফ'ৰ্চৰ ইউনিট কি? ফ'ৰ্চৰ ইউনিট হ'ল নিউটন, ৰাইট? তো এনেকৈ এইটো হ'ল কুলম। কুলম কাৰ ইউনিট? চাৰ্জৰ ইউনিট, কুলম। অ'কে, তো ইয়াৰ পৰা যেতিয়া আমি ইলেক্ট্ৰন ওলাম যিকোনো এটা কণ্ডাক্টৰৰ পৰা বা মেটেলৰ পৰা,
তেতিয়া ইয়াত পজিটিভ চাৰ্জ জেনেৰেট হৈ যাব অ'কে বাট ইয়াত কিমান পজিটিভ চাৰ্জ জেনেৰেট হৈ যাব এনেকুৱাটো নহয় যে ইয়াৰ পৰা মই ইলেক্ট্ৰনটোক মই ইয়াৰ পৰা কি কৰিলোঁ এটা ইলেক্ট্ৰনৰ চাৰ্জ ইমানটো ইলেক্ট্ৰনক মই আধা কাটি ওলাই দিলোঁ সেনেকৈ ওলাব পাৰা কাৰণ ইলেক্ট্ৰন এটা যদি আমি পাৰ্টিকেল ধৰোঁ ইলেক্ট্ৰন এটাকে ওলাব পাৰে তাতে আধা হ'ব নোৱাৰে বা যিকোনো পাৰ্টছ হ'ব নোৱাৰে ঠিক আছে তো গতিকে ইলেক্ট্ৰন এটাকে ওলাব পাৰে ইলেক্ট্ৰন একেলগে 10টা ওলাব পাৰে 11টা ওলাব পাৰে ইট মে বি 1 মিলিয়ন ওলাব পাৰে ইট ডাজন্ট মেটাৰ বাট এনেকুৱা হ'ব নোৱাৰে যে ফ্ৰেকশ্যন ওলাইছে ইলেক্ট্ৰনৰ সেইটোতো হ'ব নোৱাৰে তো যিগতিকে ইলেক্ট্ৰন এটা নেচাৰেল নাম্বাৰৰ মাল্টিপ্লাইত ওলাব ঠিক আছে তো ইয়াত যোনটো চাৰ্জ জেনেৰেট হ'ব এইটো কি হ'ব কোৱান্টাইজ হ'ব কোৱান্টাইজ মানে যিকোনো এটা ইণ্টিজাৰ নাম্বাৰৰ লগত যদি আমি মাল্টিপ্লাই কৰি দিওঁ সিমানটা পজিটিভ চাৰ্জ হৈ যাব কাৰণ ইনিচিয়েলি কি আছিল কণ্ডাক্টৰ এটা নিউট্ৰেল আছিল ৰাইট তো বুজি পাই আছানে মই কি কৈ আছোঁ আল্টিমেটলি কি ইলেক্ট্ৰন চাৰ্জ আৰু কোৱান্টাইজ মানে কি ক'ম আমি যিকোনো চাৰ্জ যদি আমাৰ জেনেৰেট হয় ইয়াতে যদি হয় সাপোজ বডি আছে তো ইয়াত প্লাছ এন ই থ'ব এন ই মানে কি ইটো কি ইলেক্ট্ৰনৰ চাৰ্জ আৰু যি গতিকে প্ৰটন আৰু ইলেক্ট্ৰন চাৰ্জ সেম হয় সেইকাৰণে নিউট্ৰেল হৈ থাকে বডি ইলেক্ট্ৰন যদি এনটা ওলাইছে তো ইয়াত যোনটো মেটেলত তোমাৰ চাৰ্জ জেনেৰেট হ'ব সেইটো এন ই হ'ব এক্সাম্পল এটা দি বুজাই দিছোঁ সাপোজ ইয়াৰ পৰা ইলেক্ট্ৰন 11 ওলাইছে মানে -11 চাৰ্জ ইয়াৰ পৰা ওলাই গ'ল তো ইয়াত কি হ'ব +11 চাৰ্জ জেনেৰেট হৈ যাব কাৰণ ইনিচিয়েলি বডি ৱাজ এট নিউট্ৰেল ষ্টেট ঠিক আছে তো ইনিচিয়েলি যদি নিউট্ৰেল ষ্টেট আছিল মাইনাছ গুচি গ'ল তো প্লাছ জেনেৰেট হৈ যাব ৰাইট অ'কে চ' এইটো এটা প্ৰপাৰ্টি ভেৰি ইম্পৰ্টেণ্ট প্ৰপাৰ্টি তো কিছুমান কুৱেশ্যন আহে যে এইত সেনেকুৱা কুৱেশ্যন নাহে তো এক্সপেক্ট নকৰাই ভাল বাছ কেতিয়াবা প্ৰপাৰ্টি আহি যাব পাৰে নাও let me say another property that is charges are conserved ইমান টাইম যে কৈ আছোঁ যে নেগেটিভ ওলাই গৈছে পজিটিভ থাকিব মানে কি কৈছোঁ মই চাৰ্জ can't be destroyed অ'কে মানে কি কৈছোঁ চোৱা ইনিচিয়েলি মই এটা কেছ লৈছোঁ যে ইয়াত সাপোজ 100টা প্ৰটন আছিল আৰু 100টা ইলেক্ট্ৰন আছিল প্ৰটনৰ চাৰ্জ কি প্লাছ হয় তো +100 আৰু 100টা ইলেক্ট্ৰনৰ চাৰ্জ কি হ'ল -100 ইয়াৰ পৰা কি কৰিলোঁ মই ইনিচিয়েলি প্লাছ মাইনাছ যোগ হৈ ইয়াততো নিউট্ৰেল হৈ থাকিল না তো এইটো বডিকে ইয়াৰ পৰা মই কেইটা দুটা ইলেক্ট্ৰন ওলাই দিলোঁ মানে ইয়াৰ পৰা চাৰ্জ কি হ'ল -2e ওলাই দিলোঁ এইটো মানে ইলেক্ট্ৰনক বুজাইছোঁ ইলেক্ট্ৰন অ'কে তো এইটো হ'ল চাৰ্জ -2e ইলেক্ট্ৰন ওলাই দিলোঁ তো ইনিচিয়েলি নিউট্ৰেল আছিল তো ইয়াত কেনো +2e জেনেৰেট হৈ যাব তেতিয়াহে এই দুটা যেতিয়া লগ হৈ যাব লগ হৈ আছিল তেতিয়া প্লাছে মাইনাছে 0 হৈ আছিল তো সেইটোকে বুজাইছে যে চাৰ্জেছ কান বি ডেষ্ট্ৰইড যদি নেগেটিভ ওলাইছে ইয়াত পজিটিভ জেনেৰেট হ'বই লাগিব অ'কে যাতে অভাৰঅল এই চিষ্টেমটো নিউট্ৰেল হৈ থাকে গাড়ী অ'কে আৰু এটা প্ৰপাৰ্টি আছে এইটো আৰু এটা প্ৰপাৰ্টি হ'ল তোমাৰ ইয়াতে বুজাই দিম আৰু এটা প্ৰপাৰ্টি হ'ল যে ইলেক্ট্ৰনৰ যোনটো চাৰ্জ হয় চাৰ্জ অফ ইলেক্ট্ৰন সাপোজ ইলেক্ট্ৰনৰ মই চাৰ্জ কিমান হয় ইলেক্ট্ৰন বুলি নহয় যিকোনো চাৰ্জ যোনটো যিকোনো এটা পাৰ্টিকুলাৰ চাৰ্জ যোনটো হয় যেনেকৈ ইলেক্ট্ৰনৰ চাৰ্জ কিমান আছিল এইমাত্ৰ কৈছিলোঁ -e আছিল হুইচ ইজ -1.6 × 10⁻⁻19 কুলম তো চাৰ্জ যোনটো ভেলু বা যিকোনো এটা ভেলু সাপোজ এটা চাৰ্জৰ ভেলু হ'ল তাক আমি কিউ দি ৰিপ্ৰেজেণ্ট কৰোঁ চাৰ্জক সেইটোৰ ভেলু হ'ল সাপোজ 3 কুলম তো এইটো ৰেফাৰেঞ্চ ফ্ৰেমৰ লগত চেঞ্জ নহয় ৰেফাৰেঞ্চ ফ্ৰেমৰ লগত চেঞ্জ নহয়
okay, doesn't change with reference frame, doesn't change with reference frame মানে ক'বাত যদি তুমি মুভ কৰি আছা তো তুমি ৰেফাৰেঞ্চ ফ্ৰেমৰ লগত এই যোনটো চাৰ্জ 3 কুলমে হ'ব ঠিক আছে মানে কিহৰ কাৰণে ক'লোঁ সাপোজ তোমালোকে ক্লাছ 12ত আছে না তো এতিয়া এইবিলাকতো জানিবাই যোনটো নৰ্মেল ফ'ৰ্চ আছে সেইটো ৰেফাৰেঞ্চ ফ্ৰেমৰ লগত এলিভেটৰৰ ভিতৰত আছে নে মানটো বাহিৰত আছে সেইটো চেঞ্জ হৈ থাকিব ৰাইট সৰি নৰ্মেল ফ'ৰ্চ তো সেইটোৰ কাৰণে আমি কৈছোঁ যে চাৰ্জ এনেকুৱা এটা প্ৰপাৰ্টি যোনটো চেঞ্জ নহয় দ্যাটছ ইট তো yeah I hope you understand about the starting of electrostatics what is electrostatics and how we're gonna deal about it চাৰ্জেছ কি হয় প্ৰপাৰ্টি কিছুমান ক'লোঁ এটম কি হয় এটম হ'ল তোমাৰ নিউট্ৰেল পাৰ্টিকলছ forming of protons and electrons basically because neutrons are neutral yeah we'll learn about this in nuclear physics neutrons are বহুত obviously contribution আছে তোমার নিউক্লিয়াসটো স্টেবল রাখাত তো ইলেক্ট্রিক্যালি নিউট্রাল হয় কেনেকৈ চাৰ্জ প্ৰডিউচ হয় এইবিলাকতো জানিলা ৰেফাৰেঞ্চ ফ্ৰেমৰ লগত চাৰ্জ চেঞ্জ নহয় আৰু চাৰ্জেছ আৰ কোৱান্টাইজ so yeah that's it for today I will see you in the next video